আপোনালোক সকলোলৈকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক কি কামৰ লগত জড়িত আছোঁ, মানে মই কি কাম কৰি আছোঁ, কি ফাৰ্মিঙৰ লগত জড়িত আছোঁ, আজি গোটেই কথাখিনি এই ভিডিঅ' আকাৰে মই আজি আপোনালোকক দেখুৱাম। আৰু আপোনালোকে প্ৰায়ভাগেই মোক কমেণ্ট কৰি থাকে যে দাদা আপুনি কি কামত লাগি আছে, কি কৰি আছে, আৰু আপুনি লোকেল কুকুৰা একেবাৰে বাদেই দিলে নেকি। আজি এই গোটেইখিনি কথা মই আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাম। আৰু প্ৰথমতে কৈছোঁ, আপোনালোকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই এনেকুৱা ধৰণৰ ফাৰ্মিঙৰ ক্ষেত্ৰত ভিডিঅ'বিলাক আপোনালোকৰ কাৰণে আগবঢ়াওঁ। আৰু সেই ভিডিঅ'বিলাকৰ পৰা যদি আপোনালোকে উপকৃত হয় তেনেহ'লে আপোনালোকে নিশ্চয় ফাৰ্মিঙৰ ক্ষেত্ৰত অলপমান আগবাঢ়িব পাৰিব। এতিয়া মই প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ, আপোনালোকে যে দেখিছে এইখন ফাৰ্ম হৈছে মোৰ সোণালী কুকুৰা ফাৰ্ম। আৰু এই ফাৰ্মখনত বৰ্তমান মোৰ কুকুৰা আছে এতিয়া 400, আৰু আজি প্ৰায় আপোনাৰ 35 ডেইজ হৈ গৈছে কুকুৰাখিনি, আৰু দানা খাইছে সুন্দৰকৈ, একো প্ৰব্লেম নাই, অ'কে হৈ আছে, আপোনালোকে দেখিছে এইখিনি। আৰু ইয়াৰ পিছতে মই আপোনালোকক আৰু এখন মোৰ ফাৰ্ম আছে, সৰু ফাৰ্ম, আৰু সেইখন ফাৰ্মত ইতিমধ্যে সোণালী কুকুৰা ডাঙৰ হৈ আছে, 900+ চাইজ হৈ আছে। এতিয়া মই আপোনালোকক সেইখিনি দেখুৱাম। এইখন হৈছে মোৰ নেক্সট ফাৰ্মখন। ইয়াত আপোনাৰ 200 সোণালী কুকুৰা মই বৰ্তমান ৰাখিছোঁ, আৰু মই আপোনালোকক প্ৰথম দেখুৱাব বিচাৰিছোঁ। ইয়াত আপোনাৰ 200 সোণালী কুকুৰা মই বৰ্ডিং কৰিছিলোঁ, আৰু এতিয়া প্ৰায় আপোনাৰ 900+ হৈ আছে। এয়া দেখিছে, ইতিমধ্যে আপোনাৰ মানে 900+ আপোনাৰ কেজি, হয়তো 1 কেজি পাৰো হৈ যাব পাৰে, মই যিহেতু এইকেইদিনত ওজন কৰা নাই। আৰু ইতিমধ্যে মই এইখিনি কুকুৰাৰ ক্ষেত্ৰত আগতে আপোনালোকক এটা ভিডিঅ' আপলোড কৰিছোঁ যে দানা কিমান খাইছিলে, ওজন কিমান আহিছিলে, আৰু সেইখিনি সময়ত বিকিলে আমাৰ প্ৰফিট কিমান আহিব। চ' এইখিনি কথা মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক আগবঢ়াইছিলোঁ। আৰু ইতিমধ্যে এই কুকুৰাখিনি মই বেপাৰীৰ লগত কথা বতৰা পাতি আছোঁ, আৰু দামে দৰে মিলা নাই, গতিকে মই কুকুৰাখিনি এৰি দিয়া নাই। আৰু এতিয়া মই আপোনালোকক আৰু এখন মোৰ ফাৰ্ম আছে, মই যিখন ফাৰ্মত বেছিভাগ সময় দিবলগীয়া হয়, গতিকে সেইখন ফাৰ্মত মই আপোনালোকক দেখুৱাম। এতিয়া মই এখন ফাৰ্মৰ পৰা সেইখন ফাৰ্মলৈ যাম। এখন হৈছে মোৰ তৃতীয়খন ফাৰ্ম, আৰু এই ফাৰ্মখনত মই বৰ্তমান কোম্পানীৰ ব্ৰইলাৰ পালন কৰি আছোঁ। আপোনাৰ BD Feed 1 এই কোম্পানীৰ লগত মই এগ্ৰিমেণ্ট কৰি পোৱালি দানা সকলোখিনি সিহঁতে দিছে, মই মুঠেই পালন কৰিবহে লাগে। আৰু এতিয়া আপোনালোকক মই ভিতৰৰ পৰিৱেশ দেখুৱাই আছোঁ ফাৰ্মখনৰ। এয়া চাওক, আজি হৈছে আপোনাৰ 35 ডেইজ, আৰু এই যে ব্ৰইলাৰ পোৱালি আহিছিলে, এই ব্ৰইলাৰ পোৱালিৰ লগত মই আপোনাৰ প্ৰথম যিখন ফাৰ্মত আপোনালোকক দেখুৱাইছিলোঁ সোণালী কুকুৰা পোৱালি, চ' একেলগে ভৰাইছিলোঁ একেটা ডেটতে। গতিকে আজি এই কুকুৰাখিনিৰ 35 নম্বৰ দিন হৈ গৈছে, আৰু সেই সোণালী কুকুৰাখিনিৰো 35 নম্বৰ দিন হৈ গৈছে। আৰু সকলো বিলাকৰ লগতে মই সময় দি থাকিবলগীয়া হয়, গতিকে বহুত ব্যস্ততা হৈ আছোঁ। আৰু আজি 35 দিনত মোৰ কুকুৰাখিনি আজি লিফটিং হ'ব, গতিকে মই এনেকৈ ফিডাৰত খাদ্যবিলাক বহুত মেইনটেইন কৰি আছোঁ। আৰু যিহেতু যদিহে আমি খাদ্য বেছিকৈ ঢালি দিওঁ তেনেহ'লে আমাৰ এফচিআইটো অকণমান হাই হৈ যাব, কাৰণ এই ব্ৰইলাৰখিনিয়ে কি হয়, আপোনাৰ খাদ্যটো যদি আজি খায় ওজনটো আপোনাৰ কালিলৈহে দিয়ে। গতিকে এইখিনি সময়ত যিহেতু ব্ৰইলাৰখিনি গুচি যাব, গতিকে আমি অধিক পৰিমাণে খাদ্য দিয়াটো একেবাৰে ভুল কথা, যিহেতু এফচিআইটো হাই হৈ যাব। সেইকাৰণে মই এনেকৈ খাদ্যটো মেনেজমেণ্ট কৰি আছোঁ। আৰু মাজতে এটা পাৰ্টিশ্যন আছিলে, সেই পাৰ্টিশ্যনটো মই বৰ্তমান এতিয়া সলকাই দিছোঁ, যাতে গোটেইখিনি ব্ৰইলাৰ সৰু ডাঙৰ ব্ৰইলাৰ যাতে মিক্সিং হৈ যায়, কাৰণ আমি এটা এভাৰেজত ব্ৰইলাৰখিনি বেপাৰীক দিব লাগিব। গতিকে আজিৰ ডেটত আপোনাৰ মোৰ হিচাপ মতে এই কুকুৰাখিনিৰ এভাৰেজ ৱেট আহিব লাগে 1 কেজি 850 গ্ৰাম, আৰু খাদ্যটো কমকৈ খাই আছে আৰু ওজনটোও কমকৈ লৈ আছে। চ' আজি মই এইখিনি দেখুৱাইছোঁ আপোনালোকক। আৰু যেতিয়া ব্ৰইলাৰখিনি লিফটিং হ'ব, তেতিয়া বেপাৰী আহিব, ব্ৰইলাৰ গাড়ীত তুলিব, লিফটিং কেনেকৈ কৰা হয় সেইখিনি মই এটা নেক্সট ভিডিঅ'ত আপোনালোকক দেখুৱাম। এতিয়া মই আপোনালোকক মোৰ এইখন ফাৰ্ম দেখাইছোঁ, আৰু ইটো মূৰৰ পৰা ইটো মূৰলৈ গোটেই ব্ৰইলাৰ ভৰি আছে, আৰু মৰ্টেলিটি যে একেবাৰে কম। এবাৰ মানে কাম যে কৰি আছোঁ, বহুত কষ্ট কৰি আছোঁ, মানে এইবাৰ এই ব্ৰইলাৰখিনিৰ পৰা কিবা এটা যে পইচা পাম, মানে সেইটো 100% ফাইনেল। কিন্তু আগৰ বেষ্টত মই যিটো কোম্পানীত কৰি আছিলোঁ সেইটোত মানে IBS লাগি এনেকুৱাকৈ ব্ৰইলাৰ মৰিল, মই এটকা ভি কোম্পানীৰ পৰা নাপালোঁ, আৰু সেইকাৰণে বহুত হতাশ হৈ গৈছিলোঁ। আৰু এইটো বেষ্টত বহুত কষ্ট কৰিছোঁ, কষ্ট কৰি এবাৰ মানে ৰিজাল্ট বহুত ভালকৈ দিব চেষ্টা কৰিছোঁ। আৰু ৰিজাল্টটো কেনেকুৱা হয় সেইটো মই পিছত আপোনালোকক ভিডিঅ'ত জনাম। আৰু এটা ফাৰ্ম আছে মোৰ, একেবাৰে সৰু ফাৰ্ম, মই হাঁহৰ ফাৰ্মৰ লগতো জড়িত আছোঁ, গতিকে সেই ফাৰ্মটো মই আজি আপোনালোকক দেখুৱাওঁ। এইটো হৈছে মোৰ একেবাৰে সৰু হাঁহৰ চাং ফাৰ্ম, আৰু মই ইয়াত ইতিমধ্যে হাঁহ
100 বা 120টা এনেকৈ হাঁহ পালন কৰি আছোঁ। যিহেতু আপোনালোকে দেখিছে এইটো হৈছে মোৰ পুখুৰী, আৰু যিহেতু মীন পালন কৰি থাকোঁ মই, গতিকে মীন পালন আৰু হাঁহ পালন আমি যদি দুইটা সমন্বিত হিচাপে কৰোঁ তেনেহ'লে আমাৰ মানে প্ৰফিটটো ইটোৰ পৰাও আহে আৰু সিটোৰ পৰাও আহে। আমি হাঁহ পুহিলে হাঁহৰ যিটো মল, সেই মলটো মীন পালনৰ ক্ষেত্ৰত বহুত প্ৰয়োজনীয়। গতিকে আমি লাভালাভটো দুইটাৰ পৰা আহে। গতিকে মই মীন পালন কৰি আছোঁ যেতিয়া, গতিকে সৰু সুৰাকৈ মই হাঁহ পালনো কৰি আছোঁ। আৰু এইটো হৈছে হাঁহৰ চাংঘৰ। আৰু আগৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলোঁ যে হাঁহৰ চাংঘৰটো মই কেনেকৈ বনাইছিলোঁ। আৰু আপোনালোকে দেখিছে ইয়াত বৰ্তমান এতিয়া হাঁহ নাই, ইয়াত আপোনাৰ কণী পাৰি থাকে। মই আপোনাৰ এইটো ঘৰত মানে 150 বা 120টা এনেকৈ হাঁহ ৰাখিব পাৰোঁ। আৰু যিহেতু জানুৱাৰী ছিজন আছিলে, ইতিমধ্যে হাঁহবিলাক ডাঙৰ হৈ গৈছে। গোটেইখিনি হাঁহ মই বিকি দিলোঁ, আৰু এতিয়া যিবিলাক সৰু সৰু হাঁহ আছে সেইখিনিহে আছে। হাঁহবিলাক বৰ্তমান এতিয়া বাহিৰত চৰি আছে। চ' আপোনালোকক দেখুৱাই আছোঁ, এয়া চাওক, এয়া হৈছে বগা হাঁহৰ পোৱালি। আগৰ ভিডিঅ'টো আপোনালোকক কৈছিলোঁ যে বগা হাঁহ মই কেনেকৈ প্ৰডাকশ্যন কৰিছিলোঁ। আৰু এইখিনি হৈছে হাঁহ। এতিয়া মোটামুটি আপোনাৰ হাঁহ 40-45টামান হাঁহ আছেগৈ, আৰু বাকী যিখিনি হাঁহ আছিলে ডাঙৰ হৈ গ'ল, আপোনাৰ বিকি দিলোঁ। জানুৱাৰী ছিজনত ভাল ৰেট এটা আছিলে। আপোনাৰ এযোৰা হাঁহত মই 1200 টকা, 1500 টকা, 1000 টকা একে লয়ছে আপোনাৰ 900 টকা। 900 টকাৰ তলত মই হাঁহ বিক্ৰী কৰাই নাই। গতিকে ছিজনটো ভাল আছিলে, গতিকে লগতে বিহু আছিলে, সেইকাৰণে মই সেইটো ছিজনত গোটেই হাঁহখিনি বিকি দিলোঁ। আৰু এতিয়া মানে পোৱালি হাঁহখিনি আছে। আৰু এইফালে দেখিছে পুখুৰীটো, এই পুখুৰীৰ লগতো মই ব্যস্ততা হৈ থাকোঁ। গতিকে আজি আপোনালোকক এই গোটেইখিনি দেখুৱাইছোঁ মই কি কামৰ লগত জড়িত আছোঁ। ইফালে ব্ৰইলাৰ, ইফালে আপোনাৰ সোণালী, আৰু এফালে হাঁহ, ইফালে পুখুৰী, গোটেইখিনি কামৰ লগত ব্যস্ততা থাকোঁ। আৰু এই ব্যস্ততাৰ মাজতে মই জীৱনটো পাৰ কৰি আছোঁ। গতিকে আপোনালোকক এই ব্যস্ততাৰ মাজেৰেও মই কিছুমান ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াওঁ। মই কাম কেনেকৈ কৰি আছোঁ, আমি কি মেডিচিন দিলে কি মানে বেমাৰ ভাল হ'ব, এনেকুৱা ধৰণৰ মানে ভিডিঅ'বিলাক মই আপোনালোকৰ কাৰণে আগবঢ়াই থাকোঁ। আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। আকৌ এবাৰ পুনৰ লগ পাম, যিহেতু আপোনাৰ ব্ৰইলাৰ লিফটিং হ'ব। লিফটিঙৰ ভিডিঅ' মই নিশ্চয় আপোনালোকৰ কাৰণে আগবঢ়াম। চ' আজিলৈ ইমানতে সামৰিছোঁ, ভিডিঅ'টো বেছি দীঘল নকৰোঁ। বাই বাই, জয় আসাম, জয়।